আজি ভিডিওটোত লৈ আহিছোঁ আপোনালোকলৈ আসাম ডাইক ৰিক্ৰুটমেণ্ট গেট থ্ৰী ফাইনেল কাট অফ কিমান যাব পাৰে আৰু লগতে গেট থ্ৰী ফাইনেল ৰিজাল্ট কেতিয়ালৈ দিয়া সম্ভাৱনা আছে। এই সকলোখিনি ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম। ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাব, তেতিয়াহে সকলোখিনি কথা ভালদৰে গম পাব। প্ৰথমতে আপোনালোকৰ গ্ৰেড থ্ৰী ৰিটেন এক্সাম পাছ কাট অফ মাৰ্কখিনি চাওঁ আহক। তাৰপিছত মই যিখিনি কাট অফ মাৰ্ক লৈ আহিছোঁ তাৰ বিষয়ে আলোচনা ভালদৰে কৰিম। আপোনালোকে দেখিছে এইখিনি আপোনালোকৰ যিটো গ্ৰেড থ্ৰীৰ আপোনালোকৰ ৰিটেন এক্সামৰ এইখিনি কাট অফখিনি আছিলে আপোনালোকৰ কেটেগৰি ৱাইজত। জেনেৰেলৰ আছে, আপোনালোকৰ ই ডাব্লিউ এছৰ আছে, আপোনালোকৰ এছ টি হিলছৰ আছে, এছ টি প্লেনৰ আছে, সেইখিনি আপোনালোকৰ সকলোখিনি ইয়াত ভালদৰে আছে। এতিয়া এইখিনি মই যিখিনি লৈ আহিছোঁ সেইখিনি ভালদৰে আলোচনা কৰিম। কিন্তু এটা কথা হ'ল যে ফাইনেল কাট অফ মাৰ্ক এইটোৱে বা এনেকুৱাই হ'ব বুলি নিৰ্দিষ্টকৈ ক'বলৈ জটিল। আপোনালোকে যিকোনো এইটোৱে হ'ব বুলি নিৰ্দিষ্টকৈ ক'বলৈ জটিল, সেইটো বহুত এটা কমপ্লেক্স হয়। এটা কথা ঠিক যে আমি কিছুমান কথা চালি জাৰি চাই অনুমান কৰিব পাৰোঁ বা অনুমান কৰিব পাৰি। আজি মই যিখিনি আপোনালোকলৈ কাট অফ মাৰ্কখিনি অনুমান কৰিহে লৈ আহিছোঁ, যিখিনি কাট অফ মাৰ্ক আপোনালোকলৈ আগবঢ়াম সেইখিনি হৈছে অনুমান কৰি লৈ অহা আৰু আপোনালোকৰ ৰিটাৰ্ণ এক্সামৰ যিমানখিনি কাট অফ আছিলে তাৰ ওপৰত ভিত্তি কৰি। যদি আপোনালোকৰ মতে কম বেছি হয় তেতিয়া সুন্দৰকৈ কমেণ্ট এটা কৰি জনাব বুলি আশা থাকিল। প্ৰথমতে এইখিনি আপোনালোকৰ গমেই পালে আপোনালোকৰ ওচৰতো আছেই চাগে আপোনালোকৰ এইখিনি কেটেগৰি ৱাইজত কিমানখিনি আপোনালোকৰ কাট অফ মাৰ্ক গৈছিলে। কোনো কথা নাই, আপোনালোকৰ এইখিনি আছে। তো এতিয়া আমি যিখন লৈ আহিছোঁ আপোনালোকৰ কাট অফ মাৰ্ক কিমান যাব পাৰে তো তাৰ বিষয়ে আমি ভালদৰে আপোনালোকৰ ৰিটেন এক্সামৰ যিখিনি কাট অফ মাৰ্ক আছিলে আপোনালোকৰ পাছ সেইখিনি পাছ মাৰ্কখিনি আপোনালোকলৈ লৈ অনা নাই। আপোনালোকে ভিডিঅ'টো দেখিলেই হয়তো আপোনালোকৰ ওচৰত সেইখিনি আছেও। আৰু আজি লৈ আহিছোঁ মানে এইখিনিত আপোনালোকৰ মই লৈ অহা কাট অফ মাৰ্কখিনি আপোনালোকৰ কিমান হ'ব পাৰে, আপোনালোকৰ ৰিটেন টেষ্ট আৰু কম্পিউটাৰ টেষ্টত কিমান মাৰ্ক আছিলে আপোনালোকে হাই ছেকেণ্ডেৰী লেভেলত সেইখিনি গম পায়, 150 আৰু আপোনালোকৰ কম্পিউটাৰ টেষ্টত আছিলে 25, আৰু বেচেলাৰ ডিগ্ৰীৰ ক্ষেত্ৰত আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ আপোনালোকে এইখিনি গম পায়, 175 আপোনালোকৰ আছিলে ৰিটেন টেষ্টত আৰু এইফালে কম্পিউটাৰত আপোনালোকে 25 নম্বৰ। তো এইখিনি হৈছে আৰু কেটেগৰীখিনি আপোনালোকে দেখিছে এইখিনি জেনেৰেল এছ চি তেনেদৰে লৈ আহিছোঁ আৰু আপোনালোকৰ হাই ছেকেণ্ডেৰী লেভেলৰ এইখিনি আৰু ডিগ্ৰী লেভেলৰ এনেদৰে আপোনালোকলৈ লৈ আহিছোঁ। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, তেতিয়াহে আপোনালোকে সকলোখিনি কথা গম পাব। তো প্ৰথমতে আমি কেটেগৰীটো আপোনালোকে দেখিলে জেনেৰেল এছ চি এছ টি প্লেন এছ টি হিলছ ও বি চি বা এম অ' বি চি আৰু ই ডাব্লিউ এছ এইখিনি ক্ষেত্ৰত আজি এই ভিডিঅ'টোত লৈ আহিছোঁ আপোনালোকলৈ। আৰু এইখিনিতে আপোনালোকক জনাওঁ যেন আপোনালোকৰ যিটো এতিয়া হায়াৰ ছেকেণ্ডেৰী লেভেলৰ আছিলে আমি প্ৰথমতে সেইখিনি কাট অফ মাৰ্কখিনি কিমান হ'ব পাৰে আমি আলোচনা কৰোঁ। তো হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ছায়েন্সৰখিনি আমি পিছত আলোচনা কৰিম, প্ৰথমতে এইখিনি চাই লওঁ আমি। তো জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ 142 হ'ব পাৰে। আপোনালোকৰ ৰিটাৰ্ণত কিমান আপোনালোকে কাট অফ আছিলে আপোনালোকে সেইখিনি চাই ল'ব, তাৰ বিপৰীতে মই এইখিনি লৈ আহিছোঁ আপোনালোকৰ জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ 142 মান যাব পাৰে। তো মহিলাৰ যাব পাৰে 130 আপোনালোকৰ জেনেৰেলৰ, তাৰপৰা এছ চি পুৰুষৰ ক্ষেত্ৰত 130 মান যাব পাৰে আপোনালোকৰ কাট অফ। আৰু মই এইটো কৈছোঁ যেন বায়পতি এইটোৱে যাব বুলি কোৱা নাই, আপোনালোকক ভিডিঅ'টো প্ৰথমতে বুজাই মেলি দিছিলোঁ, তো সেইটোৱে কথা। আৰু মহিলাৰ ক্ষেত্ৰত 120, তাৰো এছ টি প্লেনৰ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ 127.50 এনেদৰে লৈছোঁ আপোনালোকলৈ। আপোনালোকে ক'ব কমেণ্ট কৰি আপোনালোকে মনটো কিমানখিনি ভাবিছে। আৰু মহিলাৰ ক্ষেত্ৰত লৈছোঁ 117, তাৰপৰা আপোনালোকৰ এছ টি হিলছৰ ক্ষেত্ৰত পুৰুষৰ ক্ষেত্ৰত 106 লৈ আহিছোঁ আপোনালোকে, এইটো দেখিছে আপোনালোকৰ 106, আৰু আপোনালোকৰ এইখিনি মহিলাৰ ক্ষেত্ৰত 97। এতিয়া নেক্সট লৈ আহিছোঁ অ' বি চি বা এম অ' বি চি পুৰুষৰ ক্ষেত্ৰত 133, তাৰপৰা আপোনালোকৰ মহিলাৰ ক্ষেত্ৰত 128, আৰু ই ডাব্লিউ এছৰ পুৰুষৰ ক্ষেত্ৰত 131, তাৰপৰা মহিলাৰ ক্ষেত্ৰত 126, তাৰপৰা আপোনালোকৰ যিখিনি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ছায়েন্সৰ আছিলে আপোনালোকৰ ছায়েন্সৰখিনি 133 হ'ব পাৰে জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত, মহিলাৰ ক্ষেত্ৰত 124, তাৰপৰা আপোনালোকৰ এছ চি পুৰুষৰ ক্ষেত্ৰত হ'ব পাৰে যিখিনি ছায়েন্স লেভেলৰ আছিলে 120 হ'ব পাৰে কাট অফ, তাৰপৰা আৰু আপোনালোকৰ মহিলাৰ ক্ষেত্ৰত 108, তাৰপৰা এছ টি প্লেনৰ ক্ষেত্ৰত পুৰুষৰ ক্ষেত্ৰত 118 মই এনেদৰে মাৰ্কখিনি লৈ আহিছোঁ, আৰু আপোনালোকৰ এছ টি যিখিনি প্লেনৰ মহিলাৰ ক্ষেত্ৰত 110, তাৰপৰা আপোনালোকলৈ এছ টি হিলছৰ পুৰুষৰ ক্ষেত্ৰত 95 আৰু এছ টি হিলছৰ মহিলাৰ ক্ষেত্ৰত 90, তাৰপৰা অ' বি চি বা এম অ' বি চি পুৰুষৰ ক্ষেত্ৰত 127, তাৰপৰা আপোনালোকৰ অ' বি চি এম অ' বি চি সেইটো মহিলাৰ ক্ষেত্ৰত 116, তাৰপৰা ই ডাব্লিউ এছ পুৰুষৰ ক্ষেত্ৰত 128.50, তাৰপৰা মহিলাৰ ক্ষেত্ৰত 118। এতিয়া আহিছোঁ আমি বেচেলৰ ডিগ্ৰী সেইসকলৰ এইখিনি ক্ষেত্ৰত আহিছোঁ আমি, জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত 162, তাৰপৰা জেনেৰেলৰ মহিলাৰ ক্ষেত্ৰত 150.25, আৰু এছ চি পুৰুষৰ ক্ষেত্ৰত 155.50,
তারপর এস সি মহিলার ক্ষেত্রে 140, তারপর এস টি প্লেনের পুরুষের ক্ষেত্রে 150 আর এস টি প্লেন মহিলার ক্ষেত্রে 135, তারপর এস টি হিলসর পুরুষের ক্ষেত্রে 145 আর এস টি হিলসর মহিলার ক্ষেত্রে 127, তারপর ও বি সি বা এম ও বি সি পুরুষের ক্ষেত্রে 158.25, তারপর ও বি সি বা এম ও বি সি মহিলার ক্ষেত্রে 143, তারপর ই ডাব্লিউ এস পুরুষের ক্ষেত্রে 158, ই ডাব্লিউ এস মহিলার ক্ষেত্রে 141। এটা লাস্টত আপনার লো বেচেলর ডিগ্রি উইথ কম্পিউটার, আপনার জেনেরেল পুরুষের ক্ষেত্রে 141 কাট অফ লো, তারপর আপনার মহিলার ক্ষেত্রে লো 129.25, তারপর এস সি পুরুষের ক্ষেত্রে লো 123, তারপর মহিলার ক্ষেত্রে লো 112, তারপর এস টি প্লেনের পুরুষের ক্ষেত্রে লো 120, তারপর এস টি প্লেন মহিলার ক্ষেত্রে 110, তারপর এস টি হিলসর পুরুষের ক্ষেত্রে 102 আর এস টি হিলসর ফিমেলের ক্ষেত্রে 92, তারপর ও বি সি বা এম ও বি সি পুরুষের ক্ষেত্রে বেচেলার ডিগ্রি উইথ কম্পিউটার 130, তারপর ও বি সি বা এম ও সি মহিলার ক্ষেত্রে 120, তারপর আপনার ই ডাব্লিউ এস পুরুষের ক্ষেত্রে 126 আর ই ডাব্লিউ এস মহিলার ক্ষেত্রে 118। তো এইখানে লোল আপনার আজি ভিডিওটা আপনার ইমানখিন কাট অফ যাব পারে, আর মানে ভিডিওটি প্রথমতে কোথাও যে আপনার এইখানে মই লোহাখিনি আপনার ইমানখিনিয়ে কাট অফ যাব এনেদরে লো না নাই, যদি আপনাদের ভাবিছে এইখিনিতে কিনা অলপমান বেশি যাব বা কম যাব ঠিক তেনকা ধরনের যদি ভাবিছে সুন্দরভাবে কমেন্টটা করে জানাব, মই আপনার রিটার্ন এক্সামের যিনি কাট অফ আসলে তার ওপরে এনেও অনুমানিককে এইখানে নাম্বারটা লোক আপনাদের কমেন্টটা করে সুন্দরভাবে জানাব, যদি আপনার মতে কিনা ভাবি থাকে তেতিয়া হয়তো নেক্সট ভিডিওত আকো ভালদরে লোক আহ চেষ্টা করলে হয়তো আমি যিখিনি এক্সেক্ট যিমানটো যাব পাৰে তো সেইটোৰ ওপৰত ভালদৰে আমি আলোচনা কৰিব পাৰিম। তো এইখিনিয়ে আপোনালোকলৈ লৈ আহিছিলোঁ আজি, এনেকুৱা ধৰণৰ এইখিনিয়ে ইমানখিনিমান কাটক যাব পাৰে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ ক্ষেত্ৰত হওক, বেচেলাৰ ডিগ্ৰী এছ এল চি এছ মানে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী ছায়েন্সৰ ক্ষেত্ৰত এইখিনিয়ে কথা। তো ভিডিঅ'টোত ইমানখিনি আছিলে আৰু যিমানখিনি এইখিনি যেন লৈছোঁ সব অনুমানিক আকৌ কৈছোঁ। তো ইমানখিনিয়ে আজি ভিডিঅ'টো যদি শেষলৈকে চালে বহুত বহুত ধন্যবাদ, আপোনালোকে সুন্দৰভাৱে মোক কৈছোঁ আকৌ কমেণ্টা কৰি জনাই দিব যদি আপোনালোকে কিবা এটা ভাবি থৈছে, তো বহুত বহুত ধন্যবাদ। যদি নতুনকৈ আহিছে চেনেললৈ চেনেলটো সাবস্ক্রাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি হল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আগতীয়াকৈ চাবলৈ পায়। আৰু এটা কথা হ'ল যেন আপোনালোকৰ বহুতে ভাবি আছে যেন গেট থ্ৰী ৰিজাল্টসমূহ কেতিয়ালৈ দিব, প্ৰথম কথা হ'ল যেন আপোনালোকৰ যিখিনি গেট থ্ৰী ৰিজাল্ট সেইখিনি আপোনালোকৰ আছে যেন আপোনালোকৰ ড্ৰাইভাৰ হ'বলৈ আছে, ষ্টেনোগ্ৰাফাৰ তেনেদৰে স্কিল টেষ্ট চিনি হ'বলৈ আছে, আৰু মই যিটো ভাবি পাইছোঁ অসম চৰকাৰে যিহেতু এটা বৃহৎ নিযুক্তি দিয়া কথা আছিলে আপোনালোকৰ গেট ফ'ৰ যিখিনি এইট পাছপৰ্টৰ ভাই ভাই হৈয়ে আছে আৰু আপোনালোকৰ গেট থ্ৰী স্কিল টেষ্ট সেইখিনি হ'বলৈ বাকী আছে ড্ৰাইভাৰ ক্ষেত্ৰত, তো মোৰ মই ভবা মতে আপোনালোকৰ ৰিজাল্টসমূহ মাৰ্চৰ ভিতৰত হয়তো দিব।